মৰমৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লগতে যিকোনো থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এক্সামৰ বাবে উপযোগী হোৱাকৈ 20টা জি কে কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ শেষৰলৈকে চাই যাবা। আৰু ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা, পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টিৰ প্ৰথম প্ৰশ্নটো হৈছে, প্ৰথম অসমীয়া চুটি গল্পৰ ৰচক। ইয়াৰ অপশ্যনকেইটা হৈছে ক যতীন্দ্ৰনাথ দুৱৰা, খ লক্ষ্মীনাথ বেজবৰুৱা, গ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ঘ নলিনী বালা দেৱী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ লক্ষ্মীনাথ বেজবৰুৱা। নেক্সট কুৱেশ্যনটো হৈছে প্ৰথম কথা কবিতাৰ ৰচক। ইয়াৰ অপশ্যনকেইটা হৈছে ক যতীন্দ্ৰনাথ দুৱৰা, খ পদ্মনাথ গোহাঁই বৰুৱা, গ লক্ষ্মীনাথ বেজবৰুৱা আৰু ঘ দেৱকান্ত বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক যতীন্দ্ৰনাথ দুৱৰা। প্ৰথম কথা কবিতাৰ ৰচক হৈছে যতীন্দ্ৰনাথ দুৱৰা। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ পুৰণি নাম কি। ইয়াৰ অপশ্যনকেইটা হৈছে ক চৰাইদেউ, খ প্ৰাগজ্যোতিষপুৰ, গ নাজিৰা আৰু ঘ তেজপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ প্ৰাগজ্যোতিষপুৰ। নেক্সট কুৱেশ্যনটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া লেখকজনৰ নাম কি। ইয়াৰ অপশ্যনকেইটা হৈছে ক মামণি ৰস্যম গোস্বামী, খ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, গ যতীন্দ্ৰনাথ দুৱৰা আৰু ঘ ভূপেন হাজৰিকা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। তেখেতে আছিল জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া লেখক। নেক্সট কুৱেশ্যনটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী দ্বিতীয়গৰাকী সাহিত্যিকৰ নাম কি। ইয়াৰ অপশ্যনকেইটা হৈছে ক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, খ ভূপেন হাজৰিকা, গ লক্ষ্মীনাথ বেজবৰুৱা আৰু ঘ মামণি ৰস্যম গোস্বামী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ মামণি ৰস্যম গোস্বামী। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম মহিলা আলোচনী কি। ইয়াৰ অপশ্যনকেইটা হৈছে ক ঘৰজেউতী, খ জোনাকী, গ অকণ আৰু ঘ লৰাবন্ধু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক ঘৰ জেউতী। অসমৰ প্ৰথম মহিলা আলোচনীখন হৈছে ঘৰ জেউতী। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ সাহিত্যৰথী কোন। ইয়াৰ অপশ্যনকেইটা হৈছে ক চন্দ্ৰকুমাৰ আগৰৱালা, খ বিনন্দ চন্দ্ৰ বৰুৱা, গ বিষ্ণুপ্ৰসাদ ৰাভা আৰু ঘ লক্ষ্মীনাথ বেজবৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঘ লক্ষ্মীনাথ বেজবৰুৱা। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ উপন্যাস সম্ৰাট কোন। ইয়াৰ অপশ্যনকেইটা হৈছে ক ৰজনীকান্ত বৰদলৈ, খ ৰঘুনাথ চৌধুৰী, গ হেমচন্দ্ৰ গোস্বামী আৰু ঘ নীলমণি ফুকন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক ৰজনীকান্ত বৰদলৈ। অসমৰ উপন্যাস সম্ৰাট হৈছে ৰজনীকান্ত বৰদলৈ। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি। ইয়াৰ অপশ্যনকেইটা হৈছে ক সফুৰা, খ মৌচাক, গ লৰাবন্ধু আৰু ঘ অকণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ লৰাবন্ধু। অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম হৈছে লৰাবন্ধু। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম ইংৰাজী দৈনিক কাকতখনৰ নাম কি। ইয়াৰ অপশ্যনকেইটা হৈছে ক দা চেণ্টিনেল, খ আছাম ট্ৰিবিউন, গ ইণ্ডিয়ান এক্সপ্ৰেছ আৰু ঘ দা হিন্দু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ আছাম ট্ৰিবিউন। নেক্সট কুৱেশ্যনটো হৈছে অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হয়। ইয়াৰ অপশ্যনকেইটা হৈছে ক 1948, খ 1988, গ 1955 আৰু ঘ 1980।
ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক 1948 চনত। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? ইয়াৰ অপশ্যনকেইটা হৈছে ক প্ৰতিদিন, খ আজিৰ বাতৰি, গ দৈনিক বাতৰি আৰু ঘ জনমভূমি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ দৈনিক বাতৰি। অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখন হৈছে দৈনিক বাতৰি। নেক্সট কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া সংবাদ পত্ৰখনৰ নাম কি? ইয়াৰ অপশ্যনকেইটা হৈছে ক অৰুণোদয়, খ অসম বাৰ্তা, গ অসমবাণী আৰু ঘ এদিনৰ সংবাদ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক অৰুণোদয়। নেক্সট কুৱেশ্যনটো হৈছে বিহগী কবি বুলি কাক জনা যায়? ইয়াৰ অপশ্যনকেইটা হৈছে ক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, খ ৰঘুনাথ চৌধুৰী, গ পদ্মনাথ গোহাঁই বৰুৱা আৰু ঘ যতীন্দ্ৰনাথ দুৱৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায়। নেক্সট কুৱেশ্যনটো হৈছে অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ক পদ্মনাথ গোহাঁই বৰুৱা, খ নৱকান্ত বৰুৱা, গ বাণীকান্ত কাকতি আৰু ঘ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক পদ্মনাথ গোহাঁই বৰুৱা। নেক্সট কুৱেশ্যনটো হৈছে শংকৰদেৱৰ প্ৰিয় শিষ্য কোন আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ক মহেন্দ্ৰ কণ্ডলী, খ মাধৱদেৱ, গ গৌতম বুদ্ধ আৰু ঘ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ মাধৱদেৱ। নেক্সট কুৱেশ্যনটো হৈছে শ্ৰীমন্ত শংকৰদেৱ বিৰচিত প্ৰধান পুথিখনৰ নাম কি? ইয়াৰ অপশ্যনকেইটা হৈছে ক নামঘোষা, খ ৰামায়ণ, গ কীৰ্তন আৰু ঘ ভাগৱত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ কীৰ্তন। শ্ৰীমন্ত শংকৰদেৱ বিৰচিত প্ৰধান পুথিখনৰ নাম হৈছে কীৰ্তন। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম সনেট কবি কোন আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ক হেমচন্দ্ৰ গোস্বামী, খ হেমচন্দ্ৰ বৰুৱা, গ হেম সৰস্বতী আৰু ঘ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক হেমচন্দ্ৰ গোস্বামী। নেক্সট কুৱেশ্যন, অসমীয়া ভাষা সাহিত্যৰ জনক কোন আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ক লক্ষ্মীনাথ বেজবৰুৱা, খ শ্ৰীমন্ত শংকৰদেৱ, গ হেম সৰস্বতী আৰু ঘ ৰজনীকান্ত বৰদলৈ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ শ্ৰীমন্ত শংকৰদেৱ। নেক্সট কুৱেশ্যনটো হৈছে জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ক বিনন্দ চন্দ্ৰ বৰুৱা, খ চন্দ্ৰকুমাৰ আগৰৱালা, গ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু ঘ বাণীকান্ত কাকতি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ চন্দ্ৰকুমাৰ আগৰৱালা। জোনাকীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ কুৱেশ্যনটো হৈছে বাহী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল? ইয়াৰ অপশ্যনকেইটা হৈছে ক লক্ষ্মীনাথ বেজবৰুৱা, খ চন্দ্ৰকুমাৰ আগৰৱালা, গ নলিনী দেৱী আৰু ঘ ৰঘুনাথ চৌধুৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে এনেধৰণৰ জি কে কুৱেশ্যনৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।